ডক্টৰ ওচৰলে আকৌ কিয়? আৰে ইমান সুস্থ লৰা এটা মূৰ ঘূৰাই পৰে নেকি? দেখুৱাব লাগিব। কথা এটা ক'লে আপুনি বুজি নাপায় কেলে? হা, মই মাটিলে যাব নোৱাৰো নহয়। আৰে বাবা, এইটো নিয়। ৰাম, এদিন দুদিন পিন্ধি পেলাই আলমাৰি বা লকাৰত সোমাই থৈ দিব, তাৰ কাৰণে ইমান লাখ লাখ টকা কিয় খৰচ কৰিব? বৃষ্টি উপভোগ কৰক আজি নিশা 8 বজাত।